আমাৰ দলৰ আজি কাৰ্যনিৰ্বাহক বৈঠক আছিল। আমি ভাৰতৰ নিৰ্বাচনী আয়োগে ডিলিমিটেশ্যনৰ যি খচৰা ইতিমধ্যে প্ৰকাশ কৰিছে তাৰ ওপৰত আমি আলোচনা কৰোঁ। আলোচনাৰ অন্তত দলে সিদ্ধান্ত গ্ৰহণ কৰে যে ভাৰতৰ নিৰ্বাচনী আয়োগে যি সিদ্ধান্ত লৈছিল ডিলিমিটেশ্যনৰ আমি আদৰণি জনাইছিলোঁ আৰু আমাৰ মতামত আমি ব্যক্ত কৰিছিলোঁ। কিন্তু আমাৰ কিছু পৰামৰ্শ আছে খচৰাৰ ওপৰত। তো আপোনালোকে জানে যে আমি এখন কমিটি কৰি দিছিলোঁ ফণীভূষণ চৌধুৰী ডাঙৰীয়াক অধ্যক্ষ হিচাপে লৈ। কমিটিখনৰ মেম্বাৰ আছিল বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ডাঙৰীয়া, ডাক্তৰ কমলা কলিতা ডাঙৰীয়া, ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া আৰু কুমাৰ দীপক দাস ডাঙৰীয়া, প্ৰদীপ হাজৰিকা ডাঙৰীয়া। গতিকে কমিটি আমাৰ বৈঠক অনুষ্ঠিত হ'ব, আজিয়ে বৈঠক অনুষ্ঠিত হ'ব আৰু যি ধৰণৰ পৰামৰ্শ আছে, যিহেতু দলৰ আমাৰ সতীৰ্থসকল আজি আহিছে, গতিকে তেওঁলোকৰ যিখিনি পৰামৰ্শ আছে, যিখিনি ক'বলগীয়া আছে সেইখিনি তেখেতসকলক অৱগত কৰিব আৰু সেইমতে আমি নিৰ্বাচন আয়োগৰ ওচৰত আমাৰ ক'বলগীয়াখিনি আমি ভৱিষ্যতৰ দিনত আমি নিশ্চয় ক'ম। আৰু ইয়াৰ উপৰিও দলৰ সংগঠনৰ ওপৰত আমি আলোচনা কৰিছোঁ। ইতিমধ্যে পূৰ্বে লোৱা সিদ্ধান্তমতে 12টা লোকসভা সমষ্টিত আমি দলৰ বিশেষ কৰ্মকৰ্তা সন্মিলন অনুষ্ঠিত কৰিলোঁ। 2টা বাকী আছে, এটা বানপানীৰ কাৰণে কোকৰাঝাৰ সমষ্টিটোত আমি পিছুৱাই দিবলগীয়া হ'ল। আমি অহা 23 জুলাই তাৰিখটো ঠিক কৰিছোঁ কোকৰাঝাৰ, আৰু 9 জুলাই তাৰিখে ডিফুত আমাৰ অনুষ্ঠিত হ'ব। আৰু ইয়াৰ উপৰিও দুমাহৰ ভিতৰত আমি সমগ্ৰ ৰাজ্যতে বুথবিলাক সম্পূৰ্ণ কৰাৰ কাৰণে সিদ্ধান্ত লৈছিলোঁ আৰু সেই কামখিনি ক্ষিপ্ৰতাৰে কৰিবৰ কাৰণে আজিৰ সভাই পৰিকল্পনা কৰিছে আৰু সেইমতে দায়িত্ব অৰ্পণ কৰিছে। ইয়াৰ উপৰিও আমাৰ লোকসভা সমষ্টিত হৈ যোৱা বিশেষ কৰ্মকৰ্তা সন্মিলনৰ পাছত প্ৰতিটো বিধানসভা সমষ্টিত একেধৰণৰ কৰ্মকৰ্তা সন্মিলন অনুষ্ঠিত কৰিবলৈ আজিৰ সভাই সিদ্ধান্ত গ্ৰহণ কৰে আৰু লগতে পঞ্চায়ত নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ ওপৰতো আলোচনা কৰে। যিহেতু ডিলিমিটেশ্যনৰ কাম এতিয়াও সম্পূৰ্ণ হোৱা নাই, ডিলিমিটেশ্যন হ'লে সমষ্টিৰ আকাৰ কি হ'ব আৰু ডিলিমিটেশ্যনৰ লগে লগে পঞ্চায়ততো ইয়াৰ ডেফিনেটলি কৰিবলগীয়া কাম বহুত থাকিব। কিন্তু আমি সামগ্ৰিকভাৱে আমাৰ যিবিলাক বুথ আছে বৰ্তমান ছেটআপত এই বুথখিনি শক্তিশালী কৰিবৰ কাৰণে, জনসংযোগ বৃদ্ধি কৰিবৰ কাৰণে আজিৰ সভাই সিদ্ধান্ত গ্ৰহণ কৰি সেইমতে কাৰ্যকৰী ব্যৱস্থা ল'বলৈ জিলাসমূহক নিৰ্দেশ দিছে। আপত্তিটো থাকিব আৰু সেইখিনি আমি আমাৰ পৰামৰ্শ আকাৰে আমি সেইখিনি ইলেকশ্যন কমিশ্যনক অৱগত কৰিম। নাই, এই সম্পৰ্কত আমি আলাপ আলোচনা কৰিছোঁ, গতিকে আমাৰ যিখিনি পৰামৰ্শ সেইখিনি আমি যথাস্থানত আমি অৱগত কৰিম। নাই, আমি তেনেকৈ ভবা নাই। গণপৰিষদ দলক ক্ষতি কৰিব বুলি ভবা নাই, যিহেতু গণপৰিষদ দল ৰাইজৰ তেজেৰে গঢ়া আৰু আপোনালোকে জানে যে সমগ্ৰ অসমতে আমাৰ ৰুটটো আছে। ক'ৰবাত আমাৰ MLA আছে, ক'ৰবাত আমাৰ MLA নাই, কিন্তু ৰুটটো আমাৰ হেৰাই যোৱা নাই, সকলো ঠাইতে ৰুটটো আছে। গতিকে আমাৰ কিছু ক'বলগীয়া আছে, দিহা পৰামৰ্শ আছে, আমাৰ ছাজেশ্যন আছে ৰিজাৰ্ভেশ্যনৰ সম্পৰ্কটো, ছিটৰ বাউণ্ডেৰী সম্পৰ্কটো, সেইখিনি কথা আমি বিস্তৃত আলোচনাৰ অন্তত যিহেতু কমিটিখন আছে, কমিটিখনে এইখিনি বিভিন্ন জিলাৰ পৰা ল'ব আৰু প্ৰতিবেদন প্ৰস্তুত কৰিব আৰু সেইমতে আমি আগবাঢ়িম। তেনেকুৱা কথা নাই, এইবিলাক আপোনালোকে জানে যে কংগ্ৰেছ দল দীঘলীয়া দিন ক্ষমতাত আছিল আৰু যিবিলাক লগ হৈছে বুলি আপুনি উল্লেখ কৰিছে এইবিলাকতো একেদলৰে পুলি পোখা যিটো কথা মই কৈ আহিছোঁ। গতিকে 3জন লগ লাগক, 4জন লগ লাগক, বৰা লগ লাগক, গগৈ লগ লাগক, বৰুৱা লগ লাগক, যি উপাধিটো ডাঙৰ কথা নহয়। গতিকে মই ভাবোঁ যোৱা দিনকেইটাত যিমানখিনি কাম হৈছে মিত্ৰজোঁটৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত কৰিছে, গতিকে জনসাধাৰণে দেখিছে আৰু যোৱা সময়ছোৱাত আপোনালোকে দেখিছে দীঘলীয়া দিন কংগ্ৰেছ দল ক্ষমতাত আছিল। গতিকে কংগ্ৰেছৰ সেই বেয়া সুশাসনৰ কথা অসমৰ জনসাধাৰণে পাহৰি যোৱা নাই, গতিকে অহা ইলেকশ্যনত তেওঁলোকে তাৰ ফল নাপাব।
সপোন দেখা ভাল, সপোন দেখাতকৈ কিবা